মোৰ কামখিনি মই য়োগা কৰোঁ আৰু মই অকণমান মোৰ এটা জিম আছে নিজৰ SK27 মই তালৈ যাওঁ তাত সকলো দিশ চোৱাও হয় আৰু লগতে নিজৰ শৰীৰ চৰ্চাটো একেলগে হয় গতিকে মই তালৈ গৈ তাতে মানে যিখিনি কৰিব লগা আছে ব্যায়াম তাতে কৰোঁ নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ অভিনেত্ৰী আইমী বৰুৱা থকা ঘৰখন অৰ্থাৎ তেওঁ MLA হোষ্টেলত আছে আৰু আমি তেওঁৰ MLA হোষ্টেলত থকা ঘৰখনৰ কিছু অংশ দেখুৱাবলৈ বিচাৰিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব তেনেহ'লে আহক পলম নকৰি আমি আইমী বৰুৱা থকা ঘৰটো চাই লওঁ